নিউমাৰলজিৰ দ্বাৰা আপুনি কি কি জানিব পাৰিব? নিউমাৰলজিটো হৈছে মেইন আপোনাৰ অংকশাস্ত্ৰ, হয়নে? আমাৰ হিন্দু ধৰ্মত আগৰ পৰা চলি আহিছে অংকশাস্ত্ৰ, জ্যোতিষ শাস্ত্ৰ, নতুবা আপোনাৰ যিবিলাক তন্ত্ৰ বা মন্ত্ৰৰ শাস্ত্ৰও থাকে। আৰু এইটো নতুন বস্তু নহয়, পুৰণা বস্তুৱে হয়, কিন্তু জ্যোতিষ চৰ্চা বেছিকৈ কৰা হৈছিলে। কিন্তু এতিয়া বাহিৰত নিউমাৰলজিটো প্ৰচলন বেছি হৈছে। আমি বেছিকেলি লোচুগ্ৰী যোনটো বনাওঁ সেইটো আপোনাৰ চাইনাৰ পৰা প্ৰথমতে মানে তাৰ প্ৰসাৰ হৈছিলে, আৰু এইটো মানে একচুৱেলি বেছিভাগ মানুহৰ লগতে ৰিজনেট কৰা দেখিবলৈ পোৱা গৈছে। আৰু এষ্ট্ৰলজিতকৈ বহুত বেছি ইজি হয়, ৰেমেডিজবিলাকো ইজি হয় কৰিবৰ কাৰণে, সোনকালে ফলপ্ৰসূ হয়। আৰু ইয়াৰ দ্বাৰা আপুনি জানিব পাৰিব মেইনটো আপোনাৰ মূলাংক আৰু ভাগ্যাংশ, সেইটো বস্তু গম পালে আপুনি বহুতখিনি বস্তু আপোনাৰ লাইফত তাৰ লগত ৰিলেট কৰি পিনে আপুনি চইচ কৰিব পাৰে। তাৰপিছতে আপোনাৰ এটা কোৱা নাম্বাৰ থাকে যোনটো ছিক্ৰেট নাম্বাৰ বুলিও কোৱা হয়, সেইটো আপোনাৰ এক প্ৰকাৰ লাকি নাম্বাৰ বুলি ভাবিব পাৰে। তাৰ উপৰিও আপুনি জানিব আপোনাৰ ফেভাৰেবল কালাৰ, ফেভাৰেবল এভইডেবল কালাৰ, আৰু আপোনাৰ ফেভাৰেবল কোনটো ডাইৰেকশ্যন, কোনটো ডাইৰেকশ্যনত আপুনি বহি কাম কৰিলে বা কোনটো ডাইৰেকশ্যন আপোনাৰ কাৰণে বেছি প্ৰিফাৰেবল হয়। তাৰ উপৰিও প্ৰতিটো নাম্বাৰ কিমান বাৰ আহিছে সেইটো অনুসৰি আমাৰ ওপৰত কিছুমান প্ৰভাৱ পৰে, মিচিং অনুসৰি প্ৰভাৱ পৰে, গতিকে সেইবিলাকৰ ৰেমেডিজ পাব। লগতে আপোনালোকে পাৰ্চনেল ইয়াৰটো জানিব পাৰিব, যেনেকৈ জ্যোতিষীবিলাকে এইটো বছৰ কেনেকুৱা যাব বুলি ক'ব পাৰে ন, কিছুমান গণনা কৰি, ইয়াতেও গণনা কৰি ওলোৱা হয় যে এইটো বছৰ যদি আপুনি নতুন কিবা এটা ধৰি লওক বিজনেছ ষ্টাৰ্ট কৰিব খুজিছে, নতুবা জব চেঞ্জ কৰিব বিচাৰিছে, এইটো বস্তু আপোনাৰ কাৰণে হ'বনে নহয়, ছাকচেছফুল হ'বনে নহয়, যদি নহয় সেইটোত যদি আপুনি ষ্টাৰ্ট কৰেতো আপোনাৰতো এনেই যাব ন, গতিকে আপুনি যদি চাই পিনে আগবাঢ়ে তেতিয়া আপোনাৰ কাৰণে বেছি ভাল হয়। বহুতে কেৰিয়াৰৰ অপশ্যন বহুত আছে, কিন্তু যদি আপুনি কনফিউজ হয় কোনটো চইচ কৰিম, গতিকে আপুনি তাৰ পৰা এটা গাইডেন্স ল'ব পাৰে। সকলোতে সকলো কামত ব্যৱসায়টো সফল নহয়, কিহৰ কাৰণে? কাৰণ কিছুমান মানুহৰ সেই নাম্বাৰ্ছবিলাকে সিহঁতক শ্বুট কৰে আৰু কিছুমান মানুহৰ নকৰে, গতিকে আপোনাৰ লগত যোনটো প্ৰফেশ্যন শ্বুট কৰে সেইটো প্ৰফেশ্যন যদি আপুনি চইচ কৰে তেতিয়াহ'লে বেছি ছাকচেছফুল হ'ব পাৰিব, সেইটো বহুত ইম্পৰ্টেণ্ট হয়। লগতে ৰিলেশ্যনশ্বিপ, য়েছ, আজিকালি বহুতৰে দেখা পোৱা যায় ৰিলেশ্যনশ্বিপৰ বহুত সমস্যা থাকে। ৰিলেশ্যনশ্বিপটোত যিবিলাকে আগবাঢ়িছে অলৰেডি সেইবিলাকতো বাঢ়িছেই, গতিকে তেওঁলোকেও ধৰি লওক যদি কিবা কমি আছে তাৰ ৰেমেডিজ কৰিব পাৰে, আৰু যিবিলাকে নাই আগবঢ়া তেওঁলোকেও চাব বিচাৰে যে তেওঁলোকৰ লগত কম্পেটেবিলিটি আছেনে নাই বা কিমান পাৰ্চেণ্ট আছে। লগতে সবচে ইম্পৰ্টেণ্ট বৰ্তমান চলিছে নেম নিউমাৰলজি আৰু মোবাইল নিউমাৰলজি, গতিকে সেই দুটা প্ৰভাৱ, আমাৰ মোবাইল নাম্বাৰটো আমি সকলোতকৈ বেছি ব্যৱহাৰ কৰোঁ, মোবাইল নাম্বাৰৰ প্ৰভাৱো আমাৰ ওপৰত পৰে, কিমানবাৰ আহিছে এটা এটা নাম্বাৰৰ ভেলু কিমানবাৰ আহিছে, টোটেল নাম্বাৰৰ ভেলু কিমানবাৰ, মোবাইলত মিচিং থকা অনুসৰি কেনেকুৱা হ'ব। আৰু লগতে নেমটোতো আমাৰ বহুতখিনি প্ৰভাৱ পৰে, কাৰণ আমাৰ নামেই হৈছে আমাৰ পৰিচয়। আমি যদি ৰাস্তাৰে গৈ থাকোঁ, মোক যদি কোনোবাই ডিম্পি বুলি মাতে তেতিয়াহে মই ঘূৰি চাম, মোক যদি কোনোবাই যদি প্ৰিয়া বুলি মাতে মই চাম জানো, তো আমাৰ নামটো আমাৰ পৰিচয় হৈ পৰে। আমি যিটো নাম লিখোঁ, যিটো চাইন কৰোঁ, সেইটো আমাৰ পৰিচয় হৈ পৰে। আৰু আমাৰ মানে সেই প্ৰভাৱটো মাতোতে মাতোতে তাৰ প্ৰভাৱবিলাক, বা আমি লিখোঁতে যিবিলাক লেটাৰ ব্যৱহাৰ কৰোঁ ন, সেই লেটাৰবিলাকো একোটা অংক থাকে, গতিকে সেইখিনি জানিও কাৰেক্ট কৰি বহুতৰে ছাকচেছ কি হয় দেখা পোৱা যায় যে আপোনাৰ জ্যোতিষীবিলাকে ক'ব ভালেই আছে দেখোন, সকলো ভাল, নিউমাৰলজি মতেও ভাল পোৱা যায়, কিন্তু নামটোত ভুল থাকে। গতিকে এজন ভাল নিউমাৰলজিষ্টে আপোনাৰ গোটেইখিনি কেলকুলেট কৰি দিব যে নামটো আপোনাৰ ডেট অফ বাৰ্থ অনুসৰি প্ৰিফাৰেবল আপোনাৰ কাৰণে হয়নে নহয়, বা নামটো চাই পিনেও ইভেন আপোনাৰ প্ৰেডিক্ট কৰিব পাৰি যে আপুনি মানুহজন কেনেকুৱা হয় বা আপুনি কেনেকুৱা কেৰিয়াৰত যোৱাটো ভাল হয়। আৰু যদি সলনি কৰিব বিচাৰে তেতিয়াহ'লে নেম ভেলুটো চেঞ্জ কৰি দিয়ক, গতিকে বহুত কথা জানিব পাৰি নিউমাৰলজিৰ থ্ৰু। এই মানে এটা এক প্ৰকাৰৰ মানে আইনাৰ নিচিনা, আমাৰ কেতিয়াবা আমি নিজেও আমি ডাউট কৰোঁ যে আমি এনেকুৱা হয়নে নহয়, কিন্তু যদি আপোনাক কোনোবাই কৈ দিয়ে যে নাই তুমি এনেকুৱাই হয় তেতিয়া মানি লওঁ ন যে অঁ য়েছ হয় এইটো মোৰ কমি আছে বা এইটো মই এনেকুৱাই হয়, তেতিয়া আপুনি বা কনফিউজ হৈ থাকিলেও আপুনি যদি ৰাস্তাটো বিচাৰি পাব যে তুমি এইটো ডাইৰেকশ্যন চইচ কৰাটো তোমাৰ কাৰণে ভাল হয়, আপুনি সেইটো পিছত যাব পাৰিব। এনেকুৱা বহুত কথাই জানিব পাৰি। আৰু সেই নিউমাৰলজিৰ একচুৱেলি চলিউশ্যন হিচাপতহে আমি ধৰি লওক য়ন্ত্ৰ বা আপোনাৰ ক্ৰিষ্টেলছবিলাক ছাজেষ্ট কৰোঁ, কিন্তু এনেকুৱা নহয় যে সেইখিনি ল'লেহে আপোনালোকৰ কাম দিব, তাৰ উপৰিও অন্যান্য বহুত ৰেমেডিজ আছে। সৰু সুৰা কিছুমান কাম কৰোঁ আমি আমাৰ লাভটো ইনক্ৰিজ কৰিব পাৰোঁ, যোনটো বিষয়ে আমি হয়তো নাজানো ন, গতিকে যদি জানি লয়, আপোনাৰ কাৰণে ৰেমেডিজটো হাজাৰ বিজাৰ বহুত আছে, ইউটিউব খুলিব বহুত ৰেমেডিজ পাব, কিন্তু সকলোবিলাকতো আমি কৰিব নোৱাৰোঁ। আপোনাৰ কাৰণে কোনটো মষ্ট ইম্পৰ্টেণ্ট হয়, আজিকালি মানুহৰ হাতত সময় নাথাকে, গতিকে আপোনাৰ সময় অনুসৰি আপুনি যিখিনি পাৰে সেইখিনি আপুনি কৰিব। ছ' যদি ভালকৈ জানিব বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰি ল'ব, মেছেজ কৰিব পাৰে, ফোন কৰিব পাৰে। আৰু যিসকলে কাইণ্ডলি প্ৰভাৱ পাইছে ৰেমেডিজবিলাক ইউজ কৰাৰ পিছত,
আপোনালোকৰ ফিডবেকবিলাকো জনাব, কাৰণ এইখিনি বহুতক হেল্প কৰে। আৰু আপোনালোকে যদি নিজে ভাল পাইছে ন, আনকো ক'ব। বহুত মানুহ আছে যোনে নিজে ভাল হ'ব বিচাৰে, আনৰ কিন্তু নিবিচাৰে। আনে কোনোবা সমস্যাত থাকিলেও মানে সি যেনেকৈ আছে থাকক দিয়ে, এনেকুৱা টাইপৰ। এনেকুৱা নহয় ন, নিজৰ ভাল হোৱাৰ লগত যদি আপুনি ৰিজাল্ট পাইছে, আনকো ছাজেষ্ট কৰক যেন সিহঁতৰো ভাল হয়। সিহঁতৰ ভাল হ'লে সেইখিনি আপোনাৰ কাৰণে ব্লেছিংছ হ'ব।